कौन सी में? हाँ, दुकान में। अंदर से
14 and 15. उधर से जो सार दिया ना Thank you.
ਉਹਨਾਂ ਦੋਨਾਂ ਕੋਲ ਟਿਕਟ ਆ যাও দেখা পাইছো আমি মানে খোলা অলমোস্ট হয়েছে আমি তিনটা নাবা দূরত আছো ইঞ্জিন লৈ গৈছি গলে এইটো আহোঁতে লৈছিলোঁ জানো মগাটো আহোঁতে কিন্তু চি আৰ পি জলেশ্বর রোড
Thank you.